প্ৰথমতে মই আপোনালোক আতা আহিলে আমাৰ আন্তৰিক শ্ৰদ্ধা আৰু সম্ভাষণ জ্ঞাপন কৰিছোঁ আৰু লগে লগে আজি মেঘালয়ৰ বিজ্ঞান আৰু প্ৰযুক্তি বিশ্ববিদ্যালয়ৰ সন্মানীয় আচাৰ্য মহোদয় সমন্বিতে আমাৰ প্ৰধান সম্পাদক আৰু আমাৰ অন্যান্য পদাধিকাৰীসকলক মই ধন্যবাদ জ্ঞাপন কৰি আজি যিটো নেকি বিশেষ লক্ষ্য আৰু উদ্দেশ্য এই লক্ষ্য উদ্দেশ্য সম্পৰ্কে মই কিছু কথা ব্যাখ্যা কৰিব খুজিছোঁ আৰু তাৰপিছতেই আমাৰ সন্মানীয় আচাৰ্য মহোদয়ে তেখেতৰ বক্তব্য প্ৰদান কৰিব আৰু লগে লগে আপোনাৰ হবৰ প্ৰশ্ন যদি কিবা থাকে এই সম্পৰ্কে আপোনালোকে পোনপটীয়াকৈ তেখেতৰ সৈতে বা আমাৰ সৈতে যোগাযোগ মানে কৰিব পাৰিব মত বিনিময় কৰিব পাৰিব আমি ইতিমধ্যে আপোনাৰ হবক ইয়াৰ আগতেই বহুবাৰ কৈছিলোঁ যে অসমৰ যিকেইখন বিশ্ববিদ্যালয় ব্যক্তিগত খণ্ডত গঢ়ি উঠিছে আৰু আমি অন্যান্য বিশ্ববিদ্যালয় চৰকাৰী বিশ্ববিদ্যালয়ৰ কথা নকওঁৱেই গুৱাহাটী বিশ্ববিদ্যালয়ে হওক বা ডিব্ৰুগড় বিশ্ববিদ্যালয় সেয়া ৰাজ্যৰ দ্বাৰা প্ৰতিস্থাপিত বিশ্ববিদ্যালয় আমাৰ দুয়োখনেই ঐতিহ্যমণ্ডিত বিশ্ববিদ্যালয়ৰ উপৰিও আৰু কেইবাখনো বিশ্ববিদ্যালয় গঢ়ি উঠিছে চৰকাৰৰ পৃষ্ঠপোষকতাত কিন্তু মেঘালয়ৰ বিজ্ঞান আৰু প্ৰযুক্তি যিখন বিশ্ববিদ্যালয় USTM হিচাপে আমি সকলোৱে জানো হওক সেই বিশ্ববিদ্যালয়খনৰ সন্মানীয় আচাৰ্য মহোদয়ৰ সৈতে আমি আজি প্ৰায় 4-5 বছৰ ধৰি তেখেতৰ সৈতে যি মত বিনিময় আমি কৰিছিলোঁ অসম সাহিত্য সভাই আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হৈছে কি যে তেখেতে যদিও মেঘালয়ত প্ৰতিষ্ঠা কৰা সেইখন বিশ্ববিদ্যালয় মেঘালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ উপৰিও অসমৰ বহু ছাত্ৰ ছাত্ৰীয়ে সেইখন বিশ্ববিদ্যালয়ত মানে অধ্যয়ন কৰে আৰু বহু আমাৰ অসমৰে শিক্ষকসকলে তাত যোগদান কৰিছে আৰু প্ৰকান্ত চাবলৈ গ'লে এইখন বিশ্ববিদ্যালয় আমাৰ অসমৰ বিশ্ববিদ্যালয়ৰ দৰেই ই মৰ্যাদা লাভ কৰিছে আৰু সেইবাবেই আমি তেখেতসকলৰ সৈতে আমি যেতিয়া প্ৰথম যোগাযোগ আৰম্ভ কৰিছিলোঁ তাতেই আমি অসম সাহিত্য সভাৰ কাৰ্যনিৰ্বাহকৰ অধিৱেশন পাতিছিলোঁ একেবাৰে জটিল সন্ধিক্ষণত আৰু তেতিয়াই তেখেতসকলে এই জাতীয় অনুষ্ঠানটোৰ প্ৰতি যি ধৰণে সহায় সহযোগিতা আশ্বাস দিছিল তাৰ পৰিপ্ৰেক্ষিতত আজিৰ পৰা প্ৰায় কেইমাহমান আগতে আমি এই অসম সাহিত্য সভাৰ কাৰ্যালয়তেই তেখেতসকলৰ সৈতে কিছু কিছু দিশত বিদ্যাতনী দিশত বা অন্যান্য ভাষাগত দিশত আমি এক বুজাবুজি চুক্তিত উপনীত হৈছোঁ।